হ্যালো এভরিওয়ান, বহুদিন কমেন্ট বুকৰ মই পাৰ্ট টু বনোৱা নাই। একচুৱেলি মই সময় পোৱা নাই, গতিকে আজি এটা বনাম বুলি ভাবিছোঁ পাৰ্ট থ্ৰী। গতিকে ভিডিঅ'টো চাই থাকক, কমেণ্টৰ মই ৰিপ্লাই দিব চেষ্টা কৰিম। চ' আৰম্ভ কৰোঁ। এই আৰ জে পাহিৰ এটা কমেণ্ট মোৰ ৰৈ গৈছিলে, মই পাহৰিছিলোঁ, সেইটো আগতে মই কমেণ্টটো পঢ়ি দিছোঁ বাৰু। এই দীপজ্যোতি নাথে কমেণ্ট কৰিছিলে, মই পাহিবাক বহুত ভাল পাওঁ, ধুনীয়া হৈছে অ' ব্ৰ, আগলৈ এনেদৰে আগুৱাই যোৱা ব্ৰ, থেংক ইউ ভেৰি মাছ। তাৰপিছত আৰু এজনী ছোৱালী এজনীয়ে দিছিলে, পিউচা পিয়াংচি বুলি, মই চিনি পোৱা নাই ছোৱালীজনী। ইউ কেন ইউজ কাৰ্ড টেকনিক ফৰ ড্ৰয়িং, থেংক ইউ। তাৰপিছত বাকীখিনি পঢ়িছোঁ আগৰ ভিডিঅ'ত, আপোনালোকে চাই ল'লে চাই ল'ব পাৰিব। মই লিংকবিলাক মই ডিস্ক্ৰিপশ্যনত দি দিম, তাত চাই ল'ব পাৰিব আপুনি। এবাৰ নেক্সট ভিডিঅ' আছে পাৰিব, এই বেদান্ত চহৰীয়া পৰ্ট্ৰেইট ড্ৰয়িং, মোৰ ফ্ৰেণ্ড আছিলে, সেইটো ভিডিঅ'ৰ মই কমেণ্টৰ মই ৰিপ্লাইবিলাক দি আছোঁ। এইটো ভিডিঅ' কমেণ্টবিলাক এনেধৰণৰ, দেই নেটটো অলপ শ্ল' হৈ আছে। তাৰপিছত ক্ৰিয়েটিভ মাইণ্ড বুলি এটা চেনেলে কমেণ্ট দিছে, ভাল লাগিল বুলি দিছে, থেংক ইউ ভেৰি মাছ। তাৰপিছত পাগলাৰী বন্ধুৱে দিছে, মজা বুলি দিছে, থেংক ইউ দেই। তাৰপিছত মহম্মদ হুছেইন বুলি এটা ইউটিউব চেনেলে কমেণ্ট কৰিছে, মজা বুলি দিছে, থেংক ইউ। নয়নমণি গৌতমে কমেণ্ট কৰিছে, ভাল লাগিছে নিতু, ধুনীয়া আহিছে, থেংক ইউ দেই নয়ন। তাৰপিছত হিমাংশু ক্ৰিয়েশ্যনে কমেণ্ট কৰিছে, উত্তমতি বুলি কৈছে, বাট বাট থেংক ইউ দেই কলিতা। তাৰপিছত হিমাঞ্জলি নাথে কমেণ্ট কৰিছে, কৰিছে বহুত ধুনীয়া হৈছে নিতু, খবৰ ভালনে? মোৰ খবৰ ভালে মোটামুটি, মাজতে অলপ বেমাৰ হ'ল মোৰ, জ্বৰ হ'ল, এতিয়া ভাল হৈছে, এতিয়া ভাল হৈছে। তাৰপিছত নেক্সট কমেণ্ট আছে পাগলাই বন্ধুৰ, কি বুলি ক'ম ভাবি পোৱা নাই ৰ, ভাবিয়ে পোৱা নাই। তাৰপিছত ভাগ্যদাকে কমেণ্ট কৰিছে, তাই লিখিছে ধুনীয়া হৈছে, মোকো বনাবাচোন বুলি কৈছে, বাপৰে চবকে বনাই দিব লাগে, বাপ বাপ। তাৰপিছত অৰ্চনা চহৰীয়াই, এইটো মোৰ বাইদেউ হৈছিলে, বেদান্তৰ বাইদেউ অৰ্চনা চহৰীয়াই ধুনীয়া বুলি দিছে, থেংক ইউ দেই লাগে। তাৰপিছত মনোজ শৰ্মাই দিছে ধুনু বুলি দিছে, উপৰাণ ধুনু, থেংক ইউ দেই মোৰ জানটো। তাৰপিছত বেদান্ত চহৰীয়া কমেণ্ট দিছে, যিজনক আঁকিছিলে সিয়ে কমেণ্ট দিছে, থেংক ইউ ভাই, থেংক ইউ ছ' মাছ, কিপ ইট গ' নিতু ভাই, থেংক ইউ বুলি কৈছে, থেংক ইউ দেই গুড, থেংক ইউ, ৱেলকাম ৱেলকাম। তাৰপিছত ৰিদীপ কলিতাই কমেণ্ট দিছে, মজা হৈছে, অঁ থেংক ইউ থেংক ইউ। তাৰপিছত এটা আনকমন কমেণ্ট, এইটো আৰ্টৰ চেনেল এটাই কমেণ্ট কৰিছে, মাই আৰ্ট এণ্ড মিউজিক বুলি চেনেলটোৰ নাম, এই লিখিছে বিউটিফুল ৱৰ্ক চাব বিল লাইক, আই হোপ ইউ উইল ডু চাম এণ্ড গিভ ছাপৰ্ট টু মাই আৰ্ট ৱৰ্ক, থেংক ইউ ভেৰি মাছ। আপোনাৰ চেনেলটো মই চাইছোঁ বাৰু, অৱশ্যে ইংলিছ ইমান নাজানো, গতিকে অসমীয়াতে কৈছোঁ, মই বুজি পাইছোঁ বাৰু কি দিছে, গতিকে ছাবস্ক্ৰাইব কৰিছোঁ মই চেনেলটো, আই হেভ অলৰেডি ছাবস্ক্ৰাইব। তাৰপিছত নেক্সট কমেণ্ট আছে, ইজি পেইণ্ট উইথ বিশ্বনাথ, ৱাও গ্ৰেট ৱৰ্ক বুলি দিছে, থেংক ইউ ছ' মাছ। তাৰপিছত দেৱাশীষ চহৰীয়াই দিছে, ধুনীয়া আঁকিছে বুলি কৈছে, থেংক ইউ দেই। তাৰপিছত লাইফ আপডেট টু 5G নামৰ এটা ইউটিউব চেনেল কমেণ্ট কৰিছে, দিছে ছুপাৰ, থেংক ইউ। তাৰপিছত এটা ল'ৰাই কমেণ্ট দিছে, কিবা এছ আৰ বি কমেডি হাই বুলি দিছে, হাই হাই। তাৰপিছত এইটো ভিডিঅ'ৰ কমেণ্ট এইকেইটাই আছিলে, তাৰপিছত এটা ভিডিঅ' আছিলে এটা বিউটিফুল ফটোগ্ৰাফ, এই মই যেটা পকা আছিলোঁ, পোক এটা হাতত কৰি থকা 3D ড্ৰয়িং, সেইটো ভিডিঅ'ৰ মই কমেণ্টবিলাক কৰিছোঁ। এইটো ভিডিঅ'ৰ কমেণ্ট এনেকুৱা, পাগলাই বন্ধুৱে দিছে, ৱাও ছুপাৰ ব্ৰ বুলি দিছে, থেংক ইউ ছ' মাছ। তাৰপিছত ৰিমিক্স আপডেট বুলি এটা ইউটিউব চেনেলত কমেণ্ট দিছে, ৱাও আমেজিং বুলি দিছে, থেংক ইউ ছ' মাছ ব্ৰ। তাৰপিছত কিছন কে চৰে কমেণ্ট দিছে, সুন্দৰ সুন্দৰ অতি সুন্দৰ, থেংক ইউ দেই ভাই, থেংক ইউ, বঢ়িয়া কমেণ্ট দিছে। তাৰপিছত দীপজ্যোতি নাথে কমেণ্ট দিছে, আই লাভ ইউৰ নেচাৰ বুলি দিছে, অঁ থেংক ইউ, মই নেচাৰ ভাল পাওঁ, সেইকাৰণে মই নেচাৰৰ ছবি, নেচাৰৰ প্ৰকৃতিৰ লগত মই মিল খাই থাকিব খোজোঁ, গতিকে সেইকাৰণে এইটো ফটো আঁকিছোঁ। একচুৱেলি এটা কি হ'ল, এইটো ফটো মই আঁকাৰ আগতে ফেচবুকত মোৰ ফ্ৰেণ্ড এজনে ফটো এখন দিছিলে, গতিকে মই সেয়াৰ পৰা পাৰ্মিশ্যন এটা লৈ লৈছিলোঁ, ভাই মই এইটো আঁকিব পাৰিম নেকি, সেই পাৰ্মিশ্যনটো দিছিলে ফটোখন আঁকিব, চ' মই এইটো ফটো আঁকি দিলোঁ আৰু। তাৰপিছত নেক্সট কমেণ্ট আছে জিন্তু নাথ, জিন্তু নাথে কমেণ্ট দিছে, মজা বনাইছে ব্ৰ, আই ৰিয়েলি লাইক ইট, থেংক ইউ ছ' মাছ। তাৰপিছত মনোজ শৰ্মাই দিছে, ছুপাৰ বৰ্ড ব্ৰ বুলি দিছে। তাৰপিছত পিঞ্চু ষ্টেপ ব্ৰ আৰ্ক লাইকচন বুলি দাদা হয় মোৰ, এই ল'ৰা দিছে, নাইচ ব্ৰ বুলি দিছে, থেংক ইউ দে পিঞ্চুদা। তাৰপিছত সুদৰ্শন নাথ, এওঁ কমেণ্ট দিছে, ধুনীয়া বনাইছে, থেংক ইউ দেই দাদা। তাৰপিছত দলি বৰুৱাই কমেণ্ট দিছে, ছুপাৰ ভাই বুলি দিছে, থেংক ইউ ছ' মাছ। তাৰপিছত পেইণ্ট উইথ জয় বুলি এটা এজন মানুহে এটা কমেণ্ট দিছে, ইউটিউব চেনেল হয় চাগে এইটো, আমেজিং বুলি দিছে, থেংক ইউ ছ' মাছ। তাৰপিছত বেদন্তা চৌৰীয়াই কমেণ্ট দিছে, ছুপাৰ বুলি দিছে, থেংক ইউ ছ' মাছ। তাৰপিছত কিশোৰ নাথ, এইজন মোৰ দাদাই হয় চিনাকি,
বাবু বহুত ধুনীয়া হৈছে, আগলৈ আশা কৰিলোঁ। থেংক ইউ দেই দাদা, আগলৈ মই ভিডিঅ' দিব বহুত ট্ৰাই কৰি থাকিম, যিমান পাৰি মই চেষ্টা কৰি থাকিম ভিডিঅ' দিব। সপ্তাহত মই সময় পাই পাই আকৌ আৰু এই কলেজ থাকে। তাৰপিছত নেক্সট কমেণ্ট আছে এম পেঞ্চিল টক বুলি এটা ইউটিউব চেনেল কমেণ্ট কৰিছে, গ্ৰেট ৱৰ্ক বুলি কৈছে, থেংক ইউ চ' মাছ। তাৰপিছত এটা অংকিতা চেনেল ইউটিউব চেনেল এইটো এই কমেণ্ট দিছে, নাইচ জইন আই জাষ্ট নাও ছাপৰ্ট মি বেক, থেংক ইউ। একচুৱেলি তোমাৰ চেনেলটো চাইছোঁ, মই ছাপৰ্ট কৰিম বাৰু, ছাপৰ্ট কৰি যাম। তাৰপিছত নেক্সট কমেণ্ট আছে নয়নমণি গৌতম, কি কৈছে, নিতু ভাল বনাইছা, থেংক ইউ দেই, থেংক ইউ। তাৰপিছত মৃদু ভৱন অফিচিয়েল ইয়াৰো আৰ্টৰ চেনেল হয়, ই দিছে মজা ভাই বুলি দিছে, থেংক ইউ মৃদু ভৱন, থেংক ইউ। তাৰপিছত এটা মাই আৰ্ট এণ্ড মিউজিক নামৰ ইউটিউব চেনেলত কমেণ্ট দিছে, বিউটিফুল লাইক 70, বাপৰে, থেংক ইউ। তাৰ দীপজ্যোতি নাথে দিছে মজা ব্ৰ মজা। তাৰপিছত নেক্সট কমেণ্ট আছে অংকুৰ জ্যোতি চহৰীয়া, ই দিছে মজা বুলি দিছে, থেংক ইউ। দিছে লাইফ টাইম ষ্টৰী, ই দিছে ছাবস্ক্ৰাইব বুলি দিছে, ছাবস্ক্ৰাইব কৰিছিলে। তাৰ বেদান্ত চহৰীয়াই দিছে মজা, থেংক ইউ, থেংক ইউ। তাৰপিছত ক'ৰবাৰ এচামিছ ফানি, ই দিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, তোমাৰতো কৰিছোঁ। এইবিলাক কমেণ্টৰ ৰিপ্লাই মই একচুৱেলি দিব নালাগে, তথাপি পঢ়িছোঁ বাৰু। তাৰ নেক্সট কমেণ্ট আছে বেদান্ত চহৰীয়াই, ই দিছে হিট বুলি দিছে, থেংক ইউ বেদান্ত। তাৰপিছত আকৌ এটা কমেণ্ট দিছে সি বেদান্ত চহৰীয়াই, ই দিছে সৎ বুলি দিছে, বা সৎ, থেংক ইউ, থেংক ইউ। তাৰপিছত এই আজিলৈ হ'ব নেকি, বহুত দীঘলীয়া হৈ যাব। আকৌ আৰু ভিডিঅ' দুটা আছে, আতিফাস্তা ইণ্ডিপেণ্ডেন্স ডে স্পেচিয়েল ড্ৰয়িং আৰু ভাৰতত ন অটল বিহাৰী বাজপেয়ী, এইকেইটা মই ভিডিঅ'ৰ কমেণ্ট মই নেক্সট পাৰ্টত লৈ আহিম আজি, গতিকে নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। চ' আজিলৈ এইখিনি, থেংক ইউ চ' মাছ। আৰু আৰু এটা কথা কৈ থওঁ, মোৰ ছ'চিয়েল মিডিয়াটো আপোনালোকে চাব পাৰে, ফেচবুক টুইটাৰ ইনষ্টাগ্ৰামত মই আছোঁ, ফ'ল' কৰক, ডিছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাত লিংকত ক্লিক কৰি মোক ফ'ল' কৰিব পাৰে। ফেচবুক এটা পেজ আছে, পেজটো লাইক কৰিব প্লিজ। আজিলৈ হ'ব আৰু, থেংক ইউ চ' মাছ, বাই বাই।